নমস্কাৰ আজি মই এবিধ পিঠা ৰেচিপি শেয়াৰ কৰিছো আৰু এই পিঠাখিনি মই চিৰা আৰু সুজিৰে বনাইছো এনেকৈ বনাই টিফিনত দিয়াৰ উপৰিও ৰাতিপুৱা বা আবেলিও আৰামত খাব পাৰি খুব কোমল হয় পিঠাখিনি আৰু বনাবৰ কাৰণে ইয়াতে অকনো তেল ব্যৱহাৰ নহয় লগতে এবিধ বনাইছো চাটনিৰ ৰেচিপি প্ৰথমতে আমি পিঠাখিনি বনাই লম ইয়াৰ কাৰণে মাত্ৰ এয়া আধা বাটি চিৰা লৈছো আৰু যিকোনো ধৰণৰ চিৰা ল'ব পাৰে পাতলা বা ডাঠ বুলি তেনেকুৱা কোনো কথা নাই এতিয়া মই চিৰাখিনি খুব ভালদৰে 2-3 বাৰ মান ধুই লৈছো আৰু এই চিৰাখিনি ধুই লোৱাৰ পিছত ইয়াত ব্যৱহাৰ কৰিছো এবাটি সুজি এতিয়া সুজিখিনিও ইয়াতে দি লৈছো আৰু ইয়াতে মই অলপমান এয়া দৈ ব্যৱহাৰ কৰিছো প্ৰায় আধা বাটি মান দৈ হ'ব আৰু এখিনি বেছি টেঙা দৈ নহয় মানে ফ্ৰেছ দৈ ব্যৱহাৰ কৰিছো 6 চামুচ মান দৈ হ'ব এতিয়া প্ৰথমতে গুটেইখিনি ভালকে মিক্স কৰি লৈছো মিক্স কৰি লোৱাৰ পিছত ইয়াতে এতিয়া অলপমান পানী দি খুব ধুনিয়াকে মিক্সাৰটো ৰেডি কৰি লম ইয়াতে মই প্ৰথমতে আধা বাটি পানী দিছো আৰু এখিনি নৰমাল পানীয়ে হয় ইয়াতে কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰা নাই অকনমান এনেকে পানী দি প্ৰথমতে ভালকে মিক্স কৰি লৈছো আৰু এখিনি এতিয়া প্ৰায় 20 মিনিট মান সময়ৰ কাৰণে ঢাকি ৰাখি দিছো এতিয়া প্ৰথমতে চাটনিখিনি বনাই লম তাৰ কাৰণে মই ইয়াতে শুকান নাৰিকলৰ গুৰি যেটো ৰেডিমেড পোৱা যায় হেতু ব্যৱহাৰ কৰিছো আধা বাটি ইয়াতে মই শুকান নাৰিকলৰ গুৰি লৈছো অলপ বেছিকে বনাইছো কেতিয়াবা যদি ঘৰত নাৰিকল নাথাকে তেতিয়া এনেকে শুকান নাৰিকলৰ গুৰিয়ে খুব ধুনিয়াকে বনাব পাৰি খাবলে একে টেষ্টেই হয় লগতে ইয়াতে মই লৈছো বাদাম যেটো আমাৰ ৰেডিমেড পেকেট আহে নিমখীয়া যেটো বাদাম ইয়াতে মই 4 চামুচ মান দিছো ইয়াতে আপোনালোকে কেঁচা বাদামও দিব পাৰিব বা অকনমান বাদাম ভালকে ভাজি লৈ বাকলিখিনি আঁতৰাই তেনেকেও দিব পাৰিব ইয়াতে এতিয়া মই অলপমান ধনিয়াৰ পাত দিলো জলকীয়া কমকে দিছো নাৰিকল চাটনিত অলপ জ্বলাটো কমকে হলে খাবলে ভাল লাগে লগতে গোটা জিৰা অকনমান আদা দিলো আৰু ইয়াতে মই এফুটাত তেতেলি অকনমান কুহুমীয়া গৰম পানীত তিয়াই ৰাখিছিলো এতিয়া ইয়াতে মই সেই তেতেলিৰ পানীখিনিও দি ললো ইয়াতে এতিয়া মই আধা চামুচ নিমখ দিছো যেহেতু বাদামখিনি নিমখীয়া গতিকে নিমখ কমকে দিছো এতিয়া অকনমান পানী দি খুব মিহিকে পেষ্ট এটা হোৱাকে এখিনি ৰেডি কৰি ললো আৰু এখিনি অকনমান তৰকা দিম তেতিয়া নাৰিকল চাটনিৰ টেষ্টটো বেছি ভাল লাগে সৰু তৰকা পেনখন যেতিয়া গৰম হৈছে ইয়াতে 2 চামুচ ৰিফাইন তেল দি ভালকে গৰম কৰি ললো ইয়াতে কলা সৰিয়হ অকনমান চফ আৰু এয়া নৰসিংহ পাত দি গৰমে এখিনি ইয়াতে ঢালি দিছো আৰু ভালকে গুটেইখিনি মিক্স কৰি ললো আমাৰ নাৰিকলৰ চাটনি ৰেডি আৰু আমাৰ বেটাৰখিনি ঢাকি ৰখাও প্ৰায় 20 মিনিট মান সময় হৈ গল এখিনি এয়া সব যথেষ্ট ডাঠ হৈ আহিছে এতিয়া ইয়াতে আৰু অলপমান পানী দি অলপ ডাঠকে বেটাৰ এটা ৰেডি কৰি ল'ব লাগিব আৰু এই গুটেইখিনি মই মিক্সিতে পিছিলম তেতিয়া খুব মিহি হ'ব বেটাৰটো তেতিয়া পিঠা কিটাও খুব ধুনিয়া হ'ব আধা কাপ পানী লৈছো আৰু অলপমান পানী দি ভালকে গুটেইখিনি প্ৰথমতে অলপমান দি এনেকে মিক্স কৰি লৈছো আৰু বহুত বেছি পনিয়া কৰিব নালাগে বেটাৰটো এতিয়া গুটেইখিনি মই মিক্সি জাৰ এটালে ঢালি লৈছো অকনমান পানী আৰু দিছো এতিয়া খুব মিহিকে এয়া পেষ্ট এটা ৰেডি কৰি লৈছো খুব যাতে বেটাৰটো মিহি হয় হেতু কথা ভালকে মন কৰিব এতিয়া ইয়াতে মই আধা চামুচ বেকিং সোডা যেটো আমাৰ খোৱা সোডা হেতু ব্যৱহাৰ কৰিছো হাফ টিস্পুন বেকিং সোডা ইয়াতে দি ললো ইয়াত আপোনালোকে বেকিং সোডাৰ হলনি বেকিং পাউডাৰ দিব পাৰে বা যেটো ইনোৰ পেকেট আহে হেতুও দিব পাৰে কিন্তু যদি বেকিং পাউডাৰ বা ইনো ব্যৱহাৰ কৰে তেতিয়া এচামুচ দিব সৰু চামুচেৰে এতিয়া ইয়াতে অকনমান পানী আৰু নিমখ দি গুটেইখিনি খুব ভালদৰে মিক্স কৰি ললো আৰু এয়া আমাৰ বেটাৰটো ৰেডি হৈ গৈছে এতিয়া আমি পিঠাখিনি বনাই লম আৰু পিঠাখিনি লগে লগে বনাই লম এতিয়া পিঠা বনাবৰ কাৰণে প্ৰথমতে তাৱাখন অলপ গৰম কৰি লোৱাৰ পিছত ইয়াতে অকনমান ৰিফাইন তেল দি টিস্যু এখনৰে খুব ভালদৰে মচি লৈছো যিকোনো তাৱাতে আপোনালোকে বনাব পাৰিব খালি তাৱাখন ভালদৰে গৰম কৰি অকনমান তেল দি ভালকে মচি লব মই ইয়াতে ননষ্টিক তাৱাই ব্যৱহাৰ কৰিছো আৰু টেম্পাৰেচাৰটো বেছিও হৈ থাকিব পাৰে গতিকে অকনমান পানী ছেটিয়াই এনেকে নৰমাল কৰি লৈছো আৰু বেটাৰটো এবাৰ এনেকে আকৌ এবাৰ মিক্স কৰি লৈছো আৰু এনেকে এহেটা মানকে দি লৈছো আৰু বেটাৰখিনি দিয়াৰ পিছত এখিনি অকনো বহলাই থাকিব নালাগে গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিছো আৰু পিঠাটো এটা সাইডৰ পৰা হিজিলেই হৈ যায় লুটিয়াই থাকিব নালাগে
খালি গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামৰ মাজত ৰাখিব, বহুত বেছিও বঢ়াই নিদিব আৰু একেবাৰে কমায়ো নাৰাখিব। আৰু এয়া মোৰ এটা পিঠা ৰেডি হৈ গৈছে। প্ৰায় 1 মিনিটমান সময় লাগে আৰু খুব কোমল হয় এই পিঠাকেইটা। এতিয়া আকৌ অকণমান পানী দি টেম্পাৰেচাৰটো অকণমান নৰ্মেল কৰি লৈছোঁ আৰু আকৌ এতিয়া মই একেদৰেই দি লৈছোঁ। আৰু এনেকৈ যদি ৰাতিপুৱাই বনাই ৰখাৰ পাছতো যদি আবেলি বা সন্ধিয়া খায় তেতিয়ালৈকে পিঠাটো খুব কোমল হৈ থাকে। ইয়াত দৈ দিয়াৰ কাৰণে পিঠাটো যথেষ্ট কোমল হয়। আৰু এয়া চাওক মোৰ দ্বিতীয়টো পিঠাও ৰেডি হৈ গৈছে। ঠিক একেদৰেই মই বাকী পিঠাখিনিও এনেকৈ বনাই ল'ম। এয়া মই গোটেই পিঠাখিনি ৰেডি কৰি ল'লোঁ আৰু ইয়াতে মোৰ 9টা পিঠা ৰেডি হৈছে। মই নিমখীয়াকৈ বনাইছোঁ। যদি আপোনালোকে মিঠাকৈ বনায় তেতিয়া ইয়াতে নিমখৰ সলনি অকণমান চেনি বা গুড় ব্যৱহাৰ কৰিব। আৰু এয়া চাওক খুব কোমল হৈছে পিঠাকেইটা। ৰেচিপিটো চাই আপোনালোকে ভাল পাইছে বুলি আশা কৰিছোঁ। আৰু নতুন নতুন সহজ ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিঅ'টোত প্লিজ লাইক এটা কৰিব আৰু পাৰিলে নিজৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰো কৰি দিব। এয়া চাওক এটা পিঠা মই এনেকৈ ভাঙি দেখুৱাইছোঁ, খুব কোমল হৈছে। আৰু আজিৰ এই ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।